প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ মিহলি পাচলিৰ ভাজিৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়াহ'লে আহকচোন মিহলি পাচলিৰ এই ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। মিহলি পাচলিৰ ভাজিখন বনাবৰ কাৰণে মই এয়া লৈছোঁ বন্ধাকবি, এটুকুৰা মই বেঙেনা লৈছোঁ, বেঙেনা আদা, এটা বিলাহী এফাল লৈছোঁ, মই এয়া ফুলকবি লৈছোঁ অলপমান, এয়া বিন লৈছোঁ কেইডালমান, এয়া গাজৰ লৈছোঁ, দুটা কেঁচা জলকীয়া লৈছোঁ, এটুকুৰা ৰঙালাও লৈছোঁ, এটা আলু লৈছোঁ আৰু এটা পিঁয়াজ লৈছোঁ। এতিয়া প্ৰথমতে মই ভাজিখিনি সৰু সৰুকৈ কাটি ল'ম। প্ৰথমতে মই আটাইবিলাক পাচলি টুকুৰা টুকুৰ কৰি এইদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া আহকচোন ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত এয়া সৰিয়হৰ তেল লৈ লৈছোঁ আৰু তেলখিনি মই খুব ভালদৰে গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই কেইটামান পাঁচফোৰণ দি দিছোঁ। আৰু এতিয়া মই ইয়াত এটা পিঁয়াজ লৈছিলোঁ যে সেই পিঁয়াজটো মই এতিয়া ইয়াত দি দিছোঁ। পিঁয়াজখিনি মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি মই 1 মিনিটমান ভাজি লোৱাৰ পিছত এতিয়া ইয়াত মই এচামুচ হালধি দিম। লগতে মই সৰু চামুচখনে আধা চামুচ ধনিয়া পাউডাৰ দিছোঁ আৰু মই অকণমান কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এতিয়া মই অকণমান ভালদৰে লৰাই ল'ম আৰু মই এতিয়া ইয়াত পাচলিখিনি দি দিম। আৰু মই এই কেঁচা জলকীয়া দুটা ইয়াত ভাঙি দি দিছোঁ। এতিয়া মই খুব ভালদৰে লৰাই ল'ম আৰু আন্দাজমতে মই ইয়াত নিমখ দি দিম। এতিয়া মই আধা চামুচৰ জোখত ইয়াত নিমখ দিছোঁ। এতিয়া মই খুব ভালদৰে লৰাই ল'ম আৰু ঢাকোন মাৰি মই অতি কমেও খুব কম জুইত মই 10 মিনিটমান সময়ৰ কাৰণে ভাজিখিনি সিজিবলৈ দিম। জুই ফ্লেমটো মই এতিয়ালৈকে মিডিয়ামতে ৰাখি বনাইছোঁ। এতিয়া মই জুই ফ্লেমটো কমাই দিম আৰু ভাজিখিনি মই ভাপতে সিজিবলৈ দিম। দহ মিনিটমান হৈ গৈছে। এতিয়া মই ভাজিখন অকণমান লৰাই দিম। মাজতে এবাৰমান মই লৰাই দিছিলোঁ। আপোনালোকৰ মাজতে ঢাকনখন আঁতৰাই এবাৰ দুবাৰ লৰাই দিব। এতিয়া মই ভাজিখন লৰাই চাইছোঁ। ইয়াত দেখিছেনে আলু সিজি গৈছে। আলু সিজি গ'ল। এতিয়া প্ৰায় ভাজিখন হৈ গৈছে। এতিয়া ইয়াত মই আধা চামুচৰ জোখত এয়া চেনি লৈছিলোঁ, এয়া চেনি দিম। এতিয়া আকৌ মই অকণমান সময়ৰ কাৰণে অতি কমেও 7-8 মিনিটমান সময় মই আকৌ ঢাকন মাৰি ভাজিখন অকণমান সিজিবৰ কাৰণে ৰাখি দিম। এতিয়া মই আকৌ এবাৰ ঢাকন মাৰি দিছোঁ আৰু অকণমান ভাজিখন ভালদৰে সিজিবৰ কাৰণে মই 6-7 মিনিটমানৰ কাৰণে ভাজিখন জুইৰ ওপৰত ৰাখিছোঁ। জুই ফ্লেমটো মই এতিয়ালৈকে কমাই ৰাখিছিলোঁ। এতিয়া অকণমান মই বঢ়াই দিছোঁ। বহুত বেছি বহোৱা নাই, অকণমান মই বঢ়াই দিছোঁ। 6-7 মিনিটমান হৈ গৈছে। এতিয়া মই ঢাকনখন আঁতৰাম আৰু ভাজিখন প্ৰায় হৈ গ'ল। এতিয়া নমোৱাৰ আগে আগে ইয়াত মই অকণমান ধনিয়া ছটিয়াই দিছোঁ আৰু এতিয়া মই জুই ফ্লেমটো অফ কৰি দিম। এতিয়া ভাজিখন হৈ গ'ল। এতিয়া মই জুইৰ পৰা নমাই ৰাখিম। আশা
কৰোঁ আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পায় তেন্তে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।